Hello, my dear students. মই নিতু ছাৰ তোমালোকে নিশ্চয় মোক চিনি পাইছা ওকে সো আজি হৈ যোৱা আজি অৰ্থাৎ জুলাই 31 তাৰিখে হৈ যোৱা CW পেপাৰ অৰ্থাৎ কম্বাইন এন্ট্ৰেন্স এক্সামিনেশ্যন যেটো আমাৰ অসমৰ ইঞ্জিনিয়াৰিং কলেজ কেইখনৰ কাৰণে পতা হয় তাৰে কোৱেশ্চন পেপাৰখনৰ সলিউশনটো মই আজি কৰিবলৈ ওলাইছো মানে একচুয়ালি কথাটো মই ইউটিউবত ইউটিউবৰ ইমান ফেমিলিয়াৰ নহয় আসলে মই এইবোৰ ইমানকে নকৰো কিন্তু তথাপিও বহুত ষ্টুডেন্টে মোক ৰিকুৱেষ্ট কৰিবলৈ গতিকে মই উপায়নুপত কৰিছো আৰু ৰাফলি কৰিম মই পেপাৰখন জাস্ট এতিয়া পাইছো আৰু এতিয়াই তোমালোকৰ ফ্ৰন্টতে মই সলভ কৰি দিবলৈ চাম গতিকে অকমান সময়ও লাগিব পাৰে তাৰ কাৰণে তোমালোকে কোনো বেয়া নাপাবা আৰু গতিকে ঠিক আছে সো আমি ফিজিক্সৰ ফাৰ্স্ট প্ৰশ্নটো আছিল এটো নম্বৰ 41 ৰ একচুয়ালি কালাৰটো চেঞ্জ কৰিছো এটো 41 যেটো প্ৰশ্ন হৈছে if density rho acceleration due to gravity g and frequency nu are the basic quantities find dimension of force okay so iman tan question নহয় এটো overall মই পেপাৰখন জাস্ট অলপ আগতে চাইছিলো মডাৰেট লেভেলৰে আহিছে কিছুমান এনেকুৱা আছে যেবোৰ অলপ টান যেনে লাষ্টৰ ফলে দুটামান কোৱেশ্চন আছিল কি জানি কিন্তু তথাপিও মডাৰেট লেভেলৰ আহিছে okay so first question to যদি মই চাও তেনেহলে first question to মোক কৈছে dimension of force সুধিছে so আমি জানো টেকনিকটো কেনেকৈ কৰিব পাৰি মই force is proportional to কাৰ ওপৰত ডিপেন্ড কৰে বুলি কৈছে density ওপৰত ডিপেন্ড কৰে so density to the power a লৈ ললো acceleration due to gravity to the power b লৈ ললো আৰু frequency nu to the power c লৈ ললো এটা মই যদি ডাইমেনশন টো হ force ৰ ডাইমেনশন m l t to the power -2 is equal পাতি লৈছো মই density ডাইমেনশন তোমালোকে জানা ৰবা ওকে ঠিক আছে density dimension তোমালোকে জানা m l to the power -3 to the power a g মানে acceleration due to gravity obviously acceleration or dimension number l t to the power -2 to the power b and nu মানে hertz অর্থাৎ time inverse to the power c এটা আমি যদি কম্পেয়ার কৰো তুমি এফালে দেখিবা m l t to the power -2 আৰু এফালে ডাইৰেক্টলি আমাৰ ফ্ৰন্টত আহি আছে m to the power a l to the power -3a plus b আৰু t to the power -2b minus c এটো আহি আছে যদি মই m ৰ ডাইমেনশনটো কম্পেয়াৰ কৰো তেনেহলে ডাইৰেক্টলি a = 1 আহি আছে a = 1 আৰু a = 1 যদি পুট কৰো তাৰ পিছৰটো যদি আমি কম্পেয়াৰ কৰো -3a plus b = 1 ৰ লগত মিলি আছে l ৰ ডাইমেনশনটো এতিয়া a ৰ ভ্যালু যদি তুমি 1 পুট কৰি দিয়া তেনেহলে b ৰ ভ্যালু কি আহিব 1 পুট কৰিলে 1 plus 3 মানে 4 আহিব এনেকুৱা কোনটো আছে g to the power 4 থকা তুমি যদি সোয়া ওকে দুটাত আছে কিন্তু প্ৰথমটো ওকে অপচন b2 কাৰেক্ট হ'ব কাৰণ প্ৰথমটোত ৰো স্কয়াৰ আছে কিন্তু ৰো to the power 1 আহিব লাগে ঠিক আছে okay so first question to solve হ'ব next number 42 আছে a ball thrown vertically upward ignoring the air resistance which of the following plots represent velocity time plot okay এটো ইমান টান নহয় মানে শুনা যদি সাপোজ যিকোনো এটা বডি আছে ওকে বডিটোৰ যদি তুমি বডিটোক আপওয়ার্ড থ্রো কৰিছা তেনেহলে বডিটোৱে তাৰ ডাইৰেকশনটো ৰিভাৰ্স কৰিছে মানে ওপৰলৈ যাওঁতে যেটো ডাইৰেকশনত গৈ আছে ঘূৰি আহোতে তাৰ ডাইৰেকশনটো ৰিভাৰ্স কৰিছে গতিকে obviously velocity নেগেটিভ ডাইৰেকশনত আহিবই বুজি পালা velocity নেগেটিভ ডাইৰেকশনত আহিব কাৰণ velocity is a vector velocity ডাইৰেকশন ডিপেন্ডেন্ট হয় গতিকে এটা ডাইৰেকশনত যদি তুমি পজিটিভ বুলি মানিছা তেনেহলে ইটো ডাইৰেকশন নেগেটিভ বুলি তুমি অটোমেটিক্যালি মানিব লাগিব গতিকে velocity নেগেটিভত আহিবই আৰু এই গ্ৰাফ কেটা যদি মই ভালকে চাও তেনেহলে বি অপচনটো এনেকুৱা আছে যেটো velocity টো নেগেটিভত আহিছে সো বি উইল বি দা আনসার ঠিক আছে এটা মই নেক্সট কোৱেশ্চন লৈ গৈছো পেজ নম্বৰ 2 ওকে ঠিক আছে পেজ নম্বৰ 2 ত ফাৰ্স্ট কোৱেশ্চন টো কৈছে calculate the moment of inertia of a cylinder of length 1.5 meter radius 0. আসলে মোক স্টুডেন্টটোৱে যেটোৱে দিলে তাৰ ফটোখিনি ক্লিয়াৰ নহয় 0.3 মেবি মই নিজেও ধৰিব পৰা নাই and density is 8 into 10 to the power 3 okay about the axis of the cylinder ঠিক আছে এটো উলিওৱাটো একদমই সহজ যদি তুমি 43 টো চোৱা তেনেহলে সিলিন্ডাৰৰ মানে তুমি সিলিন্ডাৰ মানে কি আসলতে এখন ডিস্কৰ যেনিবা যাৰ থিকনেসটো বেছি
এটা সলিড সিলিন্ডাৰ মানে কি হ'ব তুমি এখন ডিস্ক লৈছা আৰু এনেকুৱা ডিস্ক এগাল মান তুমি ওপৰে ওপৰে ৰাখি দিলা তেতিয়া সিলিন্ডাৰ এটা ফৰ্ম নহব জানো মানে সিলিন্ডাৰ মানে আলটিমেটলি ডিস্কে যাৰ থিকনেসটো বেছি একদম সহজ কথা মই বো কোচিংত কৰাই থাকো ভালকে বুজি পাইছা যেখিনি মই কৰাই থৈছো ওকে সো সিলিন্ডাৰ টু গটিকে মোমেন্ট অফ ইনাৰ্শিয়া মোৰ কাৰণে কোটা কথা নহয় মোমেন্ট অফ ইনাৰ্শিয়া হ'ব হাফ এম আৰ স্কয়াৰ এটা হাফ এম আৰ স্কয়াৰ মানে তোমাৰ ইয়াত ওকে এতিয়া কথাটো হৈছে যে ইয়াত মোক কি দি থোৱা আছিল ইয়াত লেংথ দি থোৱা আছিল ৰেডিয়াস দি থোৱা আছিল ডেন্সিটি দি থোৱা আছিল সো মাসটো ডাইৰেক্টলি নোলাব মাসটো মই ভলিউম ইনটু ডেন্সিটি কৰি উলিয়াব লাগিব সো মাসক যদি মই ভলিউম ইনটু ডেন্সিটি কৰোঁ ফাৰ্ষ্টতে মই ভলিউমটো উলিয়াব লাগিব ভলিউম কি কেনেকৈ উলিয়াম মই ভলিউম ইনটু সিলিন্ডাৰ একদম সহজ পাই আৰ স্কয়াৰ ইনটু এইচ পাই আৰ স্কয়াৰ মানে 3.1416 ইনটু আৰ স্কয়াৰ মানে 0.05 স্কয়াৰ ইনটু এইচ মানে মোক দিয়া আছে 1.5 এটা এটো যদি ক্যালকুলেশন কৰো মই ক্যালকুলেটৰতে কৰি চাইছো মই পাইছো 0.01175 এনেকুৱা ধৰণৰ এটা ৰিজাল্ট পাইছো এটা মই যদি ভলিউম ইনটু ডেন্সিটি মই I ইকুৱেল টু হাফ অফ ভলিউম যেটো মই পালো 0.01175 ইনটু ডেন্সিটি মোক যেটো দি থোৱা আছে 8 into 10 to the power 3 8 into 10 to the power 3 মোক দি থোৱা আছে multiplied by r square মানে 0.0025 এটো যদি মই কৰি দিও তেনহলে মই ক্যালকুলেট কৰি আছো ৰিজাল্টটো অলমোস্ট 0.1175 এনেকুৱা আহিব গতিকে অপচন যেটো আছে এইটো বি টো শুদ্ধ হ'ব ঠিক আছে আই হোপ তোমালোকে বুজি পাইছা মই ৰাফলি কৰিবলৈ চাইছো ইমান বেছি স্ট্ৰেছ দি কৰি থকা নাই অবিয়াসলি তোমালোকে বুজি পাইছা বুলি মই আশা কৰিছো নেক্সট কোৱেশ্চনটো চাইছো কোৱেশ্চন নম্বৰ 44 at what height above the earth surface the value of z is same as in a কি গলে in a মোৰ কোৱেশ্চন বোৰ্ড হৈ বনে in a mine 80 কিলোমিটাৰ deep okay এটো depth আৰু height ৰ ৰিলেচনটো ইউজ কৰিলে হ'ল 44 নম্বৰটো number 44 নম্বৰটো আমি depth আৰু height ৰ ৰিলেচনটো জানো d = to which মানে তোমাক এতিয়া তোমাক কৈছে যে at what height above the earth surface the value of z is same in a mine okay depth ভ্যালুটো তোমাক দিয়া আছে 80 কিলোমিটাৰ হয়নে 80 কিলোমিটাৰ তাহলে কিমান হাইটত g ভ্যালুটো সেম হ'ব 40 কিলোমিটাৰ simple so option c will be the answer next 45 a raindrop of radius 0.3 millimeter falls through air with a terminal velocity of 1 meters per second the viscosity of air okay viscosity dia ase poisot ase eta kotha mono rakhiba moi tumalok classot koi je decapoise to SI unit de decapoise jak koa hoy hetu hoise SI unit poise dia ase eta etu CGS unit dia ase find the viscous force on the raindrop okay etu iman tan nohoy kintu asolote studentor kisman formula monot na thake karone eniko dhoroner question bu kora solve kora one problem hoy asolote etu formula directly ami Stokes law to use kori dibo Stokes law যদি Stokes law use কৰা তেনহলে Stokes law formula কি আছিল f = 6 pi eta r v Stokes law এ তুমি ভ্যালু পুট কৰা 3.14 into viscosity তোমাক দিয়াই আছে 18 into 10 to the power -5 into 0.03 radius দিয়া আছে velocity to মোক 1 meter per second ছিল এর কথাটো মনত ৰাখিবা 1 meter per second আছিল মই তো centimeter per second লৈ কনভাৰ্ট কৰিলে একো ডাঙৰ কথা নহয় 100 হৈ যাব ইয়াত 100 দি দিয়া তুমি সলভ কৰিছো সলভ কৰিলে আমি অলমোস্ট পাম 1.01 into 10 to the power -2 এটো পাম সো ডাইন এটো কোনটো অপচন আছে 1.01 এটো অপচন ডি ইজ কারেক্ট ওকে বুজি পাইছা পেজ নম্বৰ 3 লৈ আহিছো মই এতিয়া ঠিক আছে পেজ নম্বৰ 3 যিখন ফটো হেখন আৰু অলপ বেছি ব্লাৰ যেন লাগিছে মোৰ তথাপিও আমি চাও ঠিক আছে a vessel A contains hydrogen and another vessel B whose volume is twice contain same mass of oxygen another vessel B okay at the same temperature what will be the ratio of the RMS speed of the molecules ঠিক আছে তোমাক এটা কৈছে RMS speed of the molecule কো দিছে temperature same বুলি কৈছে obviously আমি RMS speed of formula জানো VRMS = √3RT divided by m তোমালোকে যদি ভালকে চোৱা এই প্ৰশ্নকেইটা ইমান টান নহয়
এতিয়া টেম্পাৰেচাৰ কনষ্টেণ্ট বুলি কৈ দি আছে r টো অলৰেডি কনষ্টেণ্ট 3 অলৰেডি কনষ্টেণ্ট গতিকে আমি ডাইৰেক্টলি দেখিছোঁ যে v rms যিটো rms ভেলোচিটি হয় সেইটো ইনভাৰ্সলি প্ৰপৰ্চনেল টু মোলাৰ মাছটো ইনভাৰ্সলি প্ৰপৰ্চনেল টু মোলাৰ মাছ সো ঠিক আছে এতিয়া কথাটো হৈছে মলিকুলাৰ মাছটোৰ লগত ইনভাৰ্সলি প্ৰপৰ্চনেল এতিয়া মই আলটিমেটলি কি পাম মই যদি ৰেশিও উলিয়াম মোক কি কৈছে what is the rms what will be the ratio of ঠিক আছে ওকে মই যদি ৰেশিও উলিয়াও হাইড্ৰোজেন আৰু অক্সিজেনৰ তেনেহ'লে ওপৰত থাকিব মোলাৰ মাছত অক্সিজেন আৰু ইয়াত থাকিব হাইড্ৰোজেন এটা এইটো হ'ব 32 অবভিয়াছলি আমি জানো অক্সিজেন O2 এটাৰ 16 গতিকে দুটাৰ 32 আৰু হাইড্ৰোজেনৰ 2 সো ডাইৰেক্টলি উৰাই দিয়া ৰুটৰ ভিতৰত আছে 16 so 4:1 will be the answer 4:1 য'ত আছে C will be the answer হৈ গ'ল ঠিক আছে নেক্সট কোৱেশ্চন লৈ আগবাঢ়িছোঁ আমি 47 কি আছে ক্যালকুলেট the fundamental frequency of a sonometer wire of length 20 cm ঠিক আছে tension 25 cm cross sectional area ইমান 10 to the minus 2 cm square and density of the material of wire is 10 to the power 4 kg per meter square ঠিক আছে আমি ফার্স্ট অফ অল এটা কথা জানো যে ফ্রিকোয়েন্সি ফর্মুলাটো কি ফান্ডামেন্টাল ফ্রিকোয়েন্সি ফর্মুলাটো কি মই 47 টো কৰিছো দেই প্ৰখিনি অবভিয়াছলি বুজি পাইছা বুলি মই ভাবিছো 47 ফান্ডামেন্টাল ফ্রিকোয়েন্সি ফর্মুলাটো মই জানো বেসিক কথা এটো যে 1/2L root over tension divided by mass per unit length ঠিক আছে mass per unit length মানে বুজি পাইছা mass per unit length মানে কি উলিয়াব লাগে মানে মই যদি mu টো উলিয়াও তেনেহলে মই কি দিম মোক ইয়াত দিয়া আছে ডেনসিটি দিয়া আছে মানে মাস কেনেকৈ উলিয়াম মই ডেনসিটি ইনটু ভলিউম divided by length so L আৰু L cancel out হল so মই হাতত থাকিলে rho into a মানে মই যদি mu ভ্যালুটো উলিয়াব লাগে rho into a কৰিলে হৈ গল rho মোক দিয়া আছে 10 to the power 4 আৰু a এৰিয়া মোক দিয়া আছে 10 to the power -2 কিন্তু কথাটো হৈছে যে মই দেখা পাইছো এটো সেন্টিমিটাৰ স্কয়াৰ আছিল 10 to the power -2 সেন্টিমিটাৰ স্কয়াৰ তাক যদি মিটাৰ স্কয়াৰলে নিয়ে তেনেহলে কি হ'ব 10 to the power -6 সিম্পল ক্যালকুলেশন মানে সো ইয়াৰ পৰা কি ওলালে 10 to the power -2 10 to the power -2 ওলালে mu ভ্যালুটো এটা মই যদি ইয়াত পুট কৰো ফান্ডামেন্টাল ফ্রিকোয়েন্সি টো উলিয়াবলে 1 by twice L L to মোক কি হতে আছিল 20 cm মানে 1/5 মিটাৰ ৰুটৰ ভিতৰত কি আছে টেনশন টু 25 নিউটন আৰু তলত মই মিউ ভ্যালুটো এই মাত্ৰ পালো 10 to the power -2 আনসাৰ ওলাই গ'ল আৰু কি আছে 5 divided by 2 ওপৰ 25 into 100 so ৰুটৰ বাহিৰলৈ আহিলে কি হ'ব 5 into 10 দুয়ে কাটি দিয়া 5ক 125 is the answer 125 কোড আছে 125 এটো answer C হৈ গ'ল নাম্বার 48 লৈ আহিছো a tuning fork of frequency 200 Hz tuning fork of frequency 200 Hz is in unison with a sonometer wire okay মানে মিলি আছে বুজি পালানে একেটা টোনতে আছে ইউনিশন মানে একেটা টোনতে থকা sonometer wire how many beats per second will be heard if the tension in the wire is increased by 2% okay so যদি মই 2% ৰে ইনক্রিজ কৰো টেনশনটো তেনেহলে বিট ফ্রিকোয়েন্সিটো কি হ'ব ঠিক আছে ফার্স্ট অফ অল মই এটা কথা লিখো যে এই ফ্রিকোয়েন্সি রেজোনেন্স ফ্রিকোয়েন্সি ফর্মুলাটো কি আছিল ফ্রিকোয়েন্সি ফর্মুলা আছিল 1/2L root over T by mu হয়নে এতিয়া মোক লাগে যে মই 2% বহাইছো ফ্রিকোয়েন্সি কি চেঞ্জ হ'ব ঠিক আছে হ'ব মই এটা কাম কৰো মই চেঞ্জ ইন ফ্রিকোয়েন্সি ডিভাইডেড বাই অরিজিনাল ফ্রিকোয়েন্সি ইকুয়াল টু বাকি গুটিকাল কনস্ট্যান্ট হয়নে অকল খালি থাকিলে এ t to the power half 1/2L কনস্ট্যান্ট mu কনস্ট্যান্ট সো t to the power half আছে সো ইয়াক যদি মই এনেকে লিখিব পাৰো এতিয়া মোক দিয়া আছে যে মই বিট ফ্রিকোয়েন্সি লেভেলে বিট ফ্রিকোয়েন্সি মানে ডেল্টা f টো আসলে ডেল্টা f টো মই উলিয়াব লাগে ডেল্টা f যদি মই উলিয়াও তেন্তে মই হাতত কি থাকিলে 1/2 delta t by t into f এটা মোক অৰিজিনাল বিট ফ্রিকোয়েন্সি 200 অৰিজিনাল ফ্রিকোয়েন্সি টিউনিং ফৰ্ক অফ 200 Hz যেটো আছিল হাফ ইনটু ডেল্টা t টো মোক কৈছে যে মই 2% ডেল্টা t by t টো মই 2% ইনক্রিজ কৰিলো বুলি কৈছে প্লাস 2% আৰু এটো 200 Hz যেটো আছিল সো কাটি দিয়া ডাইৰেক্টলি ইয়াত 2 যাব 2 so bit frequency will be 2 so this will be the correct answer
সেইটো 2 বি টু কাৰেক্ট হ'ব ঠিক আছে ওকে মই পিছৰ পেজলৈ গৈছোঁ পেজ নম্বৰ 4 হ'ব পেজ নম্বৰ 4 ঠিক আছে পেজ নম্বৰ 4 ৰ প্ৰথম প্ৰশ্নটোৱে আহিছে আমাৰ কাৰেণ্ট ইলেক্ট্ৰিচিটিৰ পৰা হয়নে কাৰেণ্ট ইলেক্ট্ৰিচিটিৰ পৰা আহিছে কাৰেণ্ট ইলেক্ট্ৰিচিটিৰ প্ৰশ্ন নৰ্মেলি ষ্টুডেণ্টে ইমান বেয়া নাপায় কৰিব পাৰি যিহেতু ইয়াত চাওঁচোন সাৰ্কিটটো কেনেকুৱা ধৰণে আছে মোক কি সুধিছে মোক এই সাৰ্কিটটোত সুধিছে ৰবা মই চাব লাগিব find the equivalent resistance between point A and B for the following okay for the following net ঠিক আছে equivalent resistance সুধিছে যদিও আমি এইবিলাক সিমেট্ৰি কথা ভাবিম ইয়াত যে এটো সিমেট্ৰি হ'ব নেকি মিৰৰ সিমেট্ৰি হ'ব নেকি বা ফোল্ডিং সিমেট্ৰি হ'ব আমি বহুত হাই লেভেলত ভাবিম কিন্তু আসলতে এই প্ৰশ্নটো ইমান বেছি ওপৰৰ যেন লগা নাই চাও আমি কৰি চাও ঠিক আছে সাৰ্কিট এনেকুৱা ধৰণে আছে এটো এটা ৰেজিস্টৰ এটো পইণ্ট A এটো B ইয়াত দুটা ৰেজিস্ট্যান্স আছে 3 এটো আৰু এইফালে দুটা আছে ঠিক আছে 3 মই ৰাফলি কৰিছো বেয়া নাপাবা ইয়াত এটো A বুলি কোৱা মানে এটো A আমি জানো পটেনশিয়াল পইণ্ট পটেনশিয়াল টেকনিক বিলাক আমি কেনে কৰিব লাগে জানো B মই ক্লাছত শিকাই থাকো সব ষ্টুডেন্টক আৰু কোনো নোৱাৰকে নাথাকে obviously পাৰি এটা মাজৰ পইণ্টটো এই পইণ্টৰ পটেনশিয়াল কিমান নাজানো এটো এটা জাংশন হয় এই পইণ্টটো এটা জাংশন হয় মই কিমান পটেনশিয়াল নাজানো কাম এটা কৰো ন ইয়াক x বুলি লৈ লওঁ বুজি পালানে যেহেতু মই পটেনশিয়ালটো নাজানো সেইটো পইণ্টৰ মই x বুলি লৈ ললো এটা কি আৰু ভাগ কৰি বলো এটা পইণ্টক a লৈ লোৱা এখিনি এটা পইণ্টক b লৈ লোৱা আৰু ইয়াত যেটো পইণ্টক x বুলি মই লৈছিলো এটো লৈ লোৱা হল এতিয়া তুমি চোৱা x ৰ লগত b দুটা ৰেজিস্ট্যান্স লাগি আছে আৰু x ৰ লগত a দুটা ৰেজিস্ট্যান্স লাগি আছে সবৰে ভ্যালু 3 ওহম ঠিক আছে মই এটা কাম কৰো a ৰ লগত দুটা ৰেজিস্ট্যান্স লাগি আছে 3 ওহমৰ b ৰ লগত 3 ওহমৰ দুটা ৰেজিস্ট্যান্স লাগি আছে হল তাৰ উপৰিও a আৰু b মাজত দুটা ৰেজিস্ট্যান্স আছে a আৰু b মাজত দুটা ৰেজিস্ট্যান্স 3 সব 3 আৰু হলনে এটা তুমি এটা কথা ভালকে চোৱা এটো যদি 3 আৰু 3 তুমি প্যাৰেলাল কৰা মই কৰি নেদেখালেও হয় আসলে 3 * 3 divided by 3 + 3 মানে 6 3 2 so 3/2 পাবা তুমি 1.5 পাবা 3/2 মানে 1.5 ঠিক তেনেকৈ ইয়াৰো 1.5 পাবা এটা দুইটা সিৰিজত পৰি গল এই দুটাৰ ইকুইভ্যালেন্ট উলিয়ালা ইহঁতৰ ইকুইভ্যালেন্ট উলিয়ালা দুটা সিৰিজত নপৰিব জানো তাৰ পিছত সিৰিজত পৰা মানে 1.5 আৰু 1.5ক সিৰিজত কৰিলে তুমি কি পাবা 3 পাবা গতিকে মই সাৰ্কিটটো ধুনীয়াকে এনেকৈ আঁকি ল'ব পাৰো যে মই 3 পালো এটা 3 ইয়াত আছে এটা 3 ইয়াত আছে এটা 3 ইয়াত আছে তিনটা 3 প্যাৰেলাল কৰিলে মানে 1/r equivalent equal to 1/3 plus 1/3 plus 1/3 মানে 3/3 মানে r equivalent equal to 1 ohm answer কি ডাঙৰ কথা হয় না অপশন বি ঠিক হল নেক্সট a step down transformer is used to reduce the main supply to 20 volt to 10 volt okay ধুনীয়া অংক ট্ৰান্সফৰ্মাৰ কোৱেশ্চনটা কৰিছে ঠিক আছে ট্ৰান্সফৰ্মাৰ এনো মানে আসলতে তুমি কোৱেশ্চনটো দেখিলে ভয় খাব নালাগে আসলতে মানে আমি এটা কথা জানো যে ট্ৰান্সফৰ্মাৰত ফৰ্মুলা নো আছে কেটা সেইকেটা ফৰ্মুলা মাজতে পৰিব কোৱেশ্চনটো গতিকে ইমান টান বুলি ভাবিব নালাগে প্ৰথমতেই a step down transformer is used to reduce the main supply মানে শুনা তোমাক E1 টো দি থোৱা আছে মানে 220 ভোল্ট মই দেখিয়ে গম পালো যে মোক 220 ভোল্ট দি থোৱা আছে আৰু ৰিডিউস কৰিছে কি হলে 10 ভোল্টলৈ সো ইটো মই 10 ভোল্ট বুলি দিয়া আছে মোক এতিয়া কাৰেন্টৰ কথাটো কি কৈছে কাৰেন্টটো কৈছে যে প্ৰাইমেৰী কাৰেন্ট মানে I1 5 এম্পিয়াৰ আৰু I2 টো মোক কৈছে 88 এম্পিয়াৰ ঠিক আছে এটা মোক কৈছে এফিচিয়েন্সি উলিওৱাটো কি না কথা এফিচিয়েন্সি মানে কি সিম্পল পাৱাৰ আউট ডিভাইডেড বাই পাৱাৰ ইনপুট আৰু পাৱাৰ কেনেকৈ উলিয়াও আমি স্যাৰ একদম সিম্পল কথা P in equal to E1 I1 আৰু P out equal to E2 I2 P1 কি আছে এতিয়া তুমি ভালকে চোৱা E1 কি দি আছে 220 into 5 220 into 5 কৰিলে তুমি কি পাবা 5 বাৰ দিলে 1100 আৰু পিছৰটো আছে 10 into 88 মানে 880 এটা তুমি ডাইৰেক্টলি এফিচিয়েন্সি ইকুৱেল টু 880 ডিভাইডেড বাই 1100 কৰি দিয়া এটা শূন্য উৰি গল এটা শূন্য উৰি যোৱাৰ পিছত তুমি যদি ডিভাইড কৰা তেন্তে তুমি কি পাবা 0.80% যেটো অপচন এটো শুদ্ধ অপচন ডি হল নেক্সট 51 ফটোইলেক্ট্ৰিক এফেক্টৰ কোৱেশ্চন এটা কৰো আমি ঠিক আছে পেপাৰ সোনকালে শেষ হৈ যাব
টেনশ্যনই নল'বা কাৰণ ইমান টান পেপাৰ অহা নাই আশা কৰোঁ তোমালোকৰো ভাল হৈছে তোমালোকৰ ভাল হ'লে মোৰ ভাল লাগিব photoelectric emission from a metal begins at a frequency মানে begins at a frequency মানে কি এটো তোমাক threshold frequency দিটো আছে 6 into 10 to the power 14 hertz এটো তোমাক threshold frequency দিটো আছে the emitted electrons are fully stopped by the retarding potential 3.3 volt ঠিক আছে fully stopped by the retarding potential 3.3 volt মানে potential তোমাক মানে stopping potential কৈছে 3.3 volt এটো আছে retarding potential মানে stopping potential দেই stopping potential তোমালোকে জানা what will be the wavelength of the incident radiation wavelength খুদিছে তোমাক এটা আমি ডাইৰেক্টলি এটা ফৰ্মুলা জানো যে h nu equal to h nu naught plus kinetic energy max আৰু আমি এটো জানো যে kinetic energy max can be equated to ev naught মানে এটা stopping potential লগত ইকুৱেট কৰিব পাৰো গতিকে ইয়াৰ পৰা আমি কি পাম h nu equal to h nu naught plus ev naught ইয়াৰ পৰা মই nu equal to h to নাথাকি nu equal to nu naught plus ev naught divided by h এটো মই উলিয়াই লব পাৰো এটা মই যদি ইয়াত পুট কৰো মোক দিয়া আছে threshold frequency 6 into 10 to the power 14 plus e মানে 1.6 into 10 to the power minus 19 ৰবা মই ভ্যালু ভুলকে পাতিলো plus 1.6 into 10 to the power minus 19 into এটো 3.3 বুলি তোমাক দিটো আছে divided by h of value 6.63 into 10 to the power minus 34 sorry মোৰ অকমান থেলা হেসা হৈছে আকৰবোৰ লিখাত বেনা পাবা ঠিক আছে ইয়াৰ পৰা কি ওলাব ইয়াৰ পৰা তোমাৰ ভ্যালুটো ওলাব অলমোস্ট মই এইমাত্ৰ কৰি চালো 13.96 into 10 to the power 14 এটা নিউ ঠাইত তুমি কি লিখিব পাৰা c by lambda তোমাক ওয়েভলেংথে খুদিছে গতিকে ওয়েভলেংথটো যদি তুমি উলিয়াব লাগে তেনেহলে কি হ'ব 3 into 10 to the power 8 divided by 13.96 into 10 to the power 14 আৰু তুমি যদি এটো কৰিছোৱা তেনেহলে তুমি ভ্যালু পাবা অলমোস্ট 214 nanometer simple 214 nanometer will be the answer ঠিক আছে আমি এটা পিছৰ প্ৰশ্নতে যাও পেজ 4 হৈ গল পেজ 5 লৈ আইছো আমি পেজ 5 ত কি কোৱেশ্চন দিয়া আছে চাও ফাৰ্স্ট অফ অল ঠিক আছে পেজ 5 ত দিয়া আছে if two common emitter amplifiers are cascaded together ঠিক আছে এটো কথা কৈছে যে দুটা কমন এমিটাৰ এম্প্লিফায়াৰ যদি মই একেলগে লগাই দিও ইটোৰ পিছত কিটোকে যদি মই কমন এমিটাৰ এম্প্লিফায়াৰ লগাই দিও তেনেহলে ফেজ চেঞ্জটো কিমান হ'ব মানে শুনা মই তোমাক সিম্পল কথাটা কৈছো যদি এটা এম্প্লিফায়াৰ যদি লগাও কমন এমিটাৰ ওয়ান এম্প্লিফায়াৰ যদি এটা এম্প্লিফায়াৰ লগাও তেনেহলে যেটো ইনপুট থাকে আৰু যেটো আউটপুট থাকে হিহতৰ মাজত পাই ফেজ চেঞ্জ এটা আহে ফেজৰ চেঞ্জ এটা আহে পাই চেঞ্জ এটা আহে গতিকে যদি মই দুটা লগাইছো যদি মই একেলগে দুটা লগাইছো তেনেহলে কিমানত চেঞ্জ আহিব 2 পাই এটো আনসাৰ হ'ব 2 পাই আনসাৰ হ'ব ওকে 2 পাই বা 0 তুমি জেনেকৈ ক'ব পাৰা ঠিক আছে নেক্সট if the unit of length মানে 53 to if the unit of length mass and time each be double কৰি দিলে তেনেহলে the unit of work is increased by and the unit of work is increased by মানে তোমাক এটা কলে যে work to কিমানকে ইনক্রিজ হ'ব যদি লেংথ মাস আৰু টাইমটো ডাবল কৰি দিয়া যায় ঠিক আছে হ'ব এটা মানে কৈছে কি যে লেংথটো ডাবল কৰি দিলে m to twice m কৰি দিলে আৰু টাইমটো 2t কৰি দিলে সিম্পল কথা এ তোমাক কৈছে যে workটো কি হ'ব আমি workৰ পাতি চাও জি ওলাব এতিয়া f = m into s এটা এক্সিলাৰেশনৰ ঠাইত আমি লিখিব ভেলোসিটি বাই টাইম গতিকে আমি যেনেকৈ আছে তেনেকৈ লিখি ললো এটা আমি পুট কৰি দিম মোক কৈছে যে ওয়ার্ক ডানৰ গুগল ৰবা work is increased by okay final work done to ওলাব লাগিব মানে এটা মই work initial তো চাও work initial তো মই দেখি আছো mv into l divided by t এটো আছে work final যদি চোৱা তেনেহলে twice m হৈ গল velocity same আছে twice l হৈ গল আৰু 2t হৈ গল 2 এটা cancel out হল তুমি দেখিয়ে আছা 2 into wi হল so 2 times question number 54 in 1 second a particle goes from point a to point b moving along a semicircular path of radius 1 meter its average velocity ঠিক আছে semicircular path radius 1 meter মানে diameter 2 meter মানে এটা semicircular path first of all আমি semicircular path এটা কিলো এটো semicircular path এটা ঠিক আছে যাৰ ৰেডিয়াস তোমাক দি থোৱা আছে 1 মিটাৰ ৰেডিয়াস যদি 1 মিটাৰ হয় ইয়ালৈকে 2 মিটাৰ হ'ব টোটাল ডায়ামিটাৰ মানে
ৰবা মই 2 মিটাৰ বুলি দিলে তোমালোকৰ কনফিউজন লাগিব পাৰে মই এনেকৈ লিখোঁ এইটো ইয়াৰ পৰা ইয়ালৈকে 2 মিটাৰ হ'লনে এটা পাৰ্টিকলটো গৈছে সেমি সাৰ্কুলাৰ পাথটোৰে পাৰ্টিকলটো এনেকৈ গৈছে এনেকৈ গৈ আছে পাৰ্টিকলটো ইয়াৰ পৰা পইণ্ট এ পৰা পইণ্ট বি লে কিন্তু মোক যদি সুধিছে এভাৰেজ ভেলোচিটি তেনেহ'লে মোক কি লাগে ডিসপ্লেসমেন্ট বাই টাইম ডিসপ্লেসমেন্ট ডিভাইডেড বাই টাইম ডিসপ্লেসমেন্ট কিমান ডিসপ্লেসমেন্ট মানে কি শৰ্টেষ্ট ডিসটেন্স বিটুইন ইনিশিয়াল এণ্ড ফাইনেল পইণ্ট এইটো এ এইটো বি শৰ্টেষ্ট ডিসটেন্স 2 মিটাৰ হয়নে আৰু টাইম লাগিছে 1 হ'ল টাইম লাগিছে 1 so তাৰ এভাৰেজ ভেলোচিটি হ'ব 2 মিটাৰছ পাৰ সেকেন্ড ঠিক আছে নেক্সট কোৱেশ্চন লৈ গৈছো পেজ নম্বৰ 6 ওকে ঠিক আছে নেক্সট কোৱেশ্চন মোক দিয়া আছে a block of mass 2 kg is pulled by a force of 40 newton upwards through a height 2 meter the work done by each weight okay তোমাক কি কৈছে যে ব্লকটো দিয়া আছে work done ব্লকটোৱে কিমান কৰিলে ব্লকটো ওয়েটৰ কম্পোনেন্টটোৱে কিমান কৰিলে হেৰ কথা কৈছে ব্লকটোক মই 2 মিটাৰ ওপৰলৈ নিছো ফোৰ্সটোৱে কিমান ওয়াৰ্ক কৰিছে হেতু খুদা নাই ওয়েটটোৱে কিমান ওয়াৰ্ক কৰিছে হেতু কথা কৈছে ঠিক আছে ব্লকটোৰ মাসটো 2 কেজি তেনেহলে ওয়েটটো কি হ'ব 20 নিউটন মানে কেনেকৈ পালো 2 * 10 বা m * g এটো হৈছে 20 নিউটন টু হৈছে ওয়েট এতিয়া তুমি এটা কথা আমি ওয়াৰ্কৰ ফৰ্মুলা জানো ওয়াৰ্ক = F.S মানে ফোর্স ডট প্রোডাক্ট অফ ফোর্স এন্ড ডিসপ্লেসমেন্ট ইজ ওয়ার্ক এটা 20 * 2 মিটাৰ এটো কথা গম পালো কিন্তু আসলতে মই এটো তোমাক ব্ৰেক কৰি দেখাইছো ৰবা আমি জানো এটো কথা F.S cos θ হয় ডট প্রোডাক্ট ব্ৰেক কৰিলে F.S cos θ হয় তুমি চোৱা ওয়াৰ্কটো আছে তলফালে ওয়াৰ্কটো আছে মানে সৰি ওয়েট কম্পোনেন্টটো আছে তলফালে আৰু পাৰ্টিকলটো ডিসপ্লেসমেন্ট হৈছে ওপৰফালে এই 2 মিটাৰটো আছে ওপৰফালে মানে হিহঁতৰ মাজৰ এংগল কিমান 180 আছে সো θ = এই কেছটো 180 ডিগ্ৰী সো ওয়াৰ্ক যদি মই উলিয়াও তেনেহলে ফোর্স মানে মোৰ ওয়েটটোৰ কথা কৈছে ওয়েট 20 নিউটন আৰু ওপৰলৈ গৈছে 2 মিটাৰ ইনটু cos of 180 cos 180 বুলি আমি সবেই জানো -1 সো -40 জুল will be the work done so -40 joule option A will be the answer ঠিক আছে নেক্সট কোৱেশ্চন হৈছে নাম্বাৰ 56 a particle moves in a circle of radius 2 cm at a speed given by v = 40 the tangential acceleration tangential acceleration velocity যেটো কম্পোনেন্ট তোমাক দিয়া আছে তাৰ ওপৰতে লাগে v = যদি 40 বুলি কৈ থোৱা আছে তেনেহলে tangential acceleration যদি তুমি উলিয়া তেনেহলে dv/dt উলিয়ালে হ'ল dv/dt কি ওলাব ইয়াৰ পৰা 4 ওলাব সো 4 মিটাৰ per second স্কয়াৰ যে tangential acceleration এটো आंसर হ'ব 4 মিটাৰ per বাকত কিবা সেন্টিমিটাৰ আছিল নেকি সেন্টিমিটাৰ আছে ন ইয়াতে বিলা ওকে সো 4 হ'ব অপশন নম্বৰ ডি হৈ গল ঠিক আছে নেক্সট কোৱেশ্চনটো কি আছে নেক্সট কোৱেশ্চনটো আছে যে particle of mass 1 kg is kept on a surface of uniform sphere of mass 20 kg and radius 100 cm ঠিক আছে এটা sphere আছে sphere to mass 20 kg আৰু তাৰ radius দিয়া আছে 100 cm ঠিক আছে 100 cm the work done in taking the particle away from the sphere okay মানে এটা পাৰ্টিকল আছে পাৰ্টিকলটোৰ মাস 1 kg এটা কৈছে যে এই পাৰ্টিকলটোক সাৰফেসৰ পৰা ইনফিনিটিলে নিব লাগে ইনফিনিটি এৱে মানে ইনফিনিটিলে নিয়া আৰু কথাটো হেতুৱে এৱে মানে ইনফিনিটিলে নিয়া এটো কিহৰ কনসেপ্ট কোৱাচোন আমি কিলে এটা কথা নপঢ়ো জানো যে এটা মাস আছে কিবা এটা মাস আছে আৰু এটা সৰু মাস মই যদি ইনফিনিটিৰ পৰা মই যদি পাৰ্টিকলটো ওচৰলৈ আনিছো তেনেহলে কিমান ওয়াৰ্ক ডান কৰিব লগা হয় that is equal to potential energy নহয় জানো সেই একেটা কনসেপ্টৰ ইকুৱেচন একো ডাঙৰ কথা নহয় একদমই টান কথা নহয় ফাৰ্স্ট অফ অল পটেনশিয়াল এনাৰ্জি আমি উলিয়াম কেনেকে পটেনশিয়ালটো উলিয়াই লওঁ এই 20 কেজি যেটো মাস আছে 20 কেজি মাসটোৰ কাৰণে মই পটেনশিয়াল উলিয়াই লওঁ পটেনশিয়াল উলিয়াবলে মই কি কৰিম পটেনশিয়ালৰ ফৰ্মুলা জানো -gm / r ঠিক আছে এটা মাইনাস g এর ভ্যালু আমি জানো 6.67 * 10⁻11 আৰু মোক মাস দি আছে 20 কেজি ডিভাইডেড বাই ৰেডিয়াস মোক দি থোৱা আছিল কত গল 100 cm সো 1 মিটাৰ সো ইয়াৰ পৰা আমি পাম -1.3
0.34 into 10 to the power minus 9 joule per kg ঠিক আছে এটো মই পালো potential এটা মোক লাগে মই যদি পাৰ্টিকলটো আতৰলে নিবলৈ হয় মানে কিমান আতৰলে নিবলৈ the work done কি কলে yes ঠিক আছে the work done in taking the particle away from the part so work done মানে ultimately potential energy to মানে change in potential energy actually change in potential energy কিন্তু infinite potential energy 0 so যেহেতু infinite potential মই এনেকে লিখিলি বাৰু ঠিক আছে u final minus u initial u final মানে হচ্ছে u infinite এটা infinite potential energy 0 minus u initial কি আছিল u initial to এটো u initial হচ্ছে এটো মই পটেনশিয়াল টু উলিয়াই থোৱা আছে এতিয়া মই যদি পটেনশিয়াল এনাৰ্জি উলিয়াও মাস ইনটু পটেনশিয়াল কৰিলে মোৰ পটেনশিয়াল এনাৰ্জি ওলাই যাব মাস টু 1 কেজি মোক দি থোৱা আছে গতিকে মোৰ কাৰণে ইজি হৈ গ'ল মাসৰ ভ্যালু 1 মাসৰ ভ্যালু যদি মই 1 পুট কৰো তেনেহলে পটেনশিয়ালৰ যেটো ভ্যালু আছে হেতুৱে থাকি যাব আনসাৰ মানে মোৰ আনসাৰ হ'ব 1.334 into 10 to the power minus 9 এটো কাবাৰ লগত মিলিছে নে এইটো অপচন সি লগত মিলিছে ঠিক আছে এটো শুদ্ধ অপচন 57 হৈ গ'ল next page le jam ami page number 7 hobo thik ase page number 7 paise okay page number 7 or first question to ase the maximum amount of work that Carnot engine can perform per kilocalorie of heat input if it absorbs heat at 427 degrees centigrade and releases heat at 177 degrees centigrade okay মানে সোর্সৰ টেম্পারেচার আৰু সিঙ্কৰ টেম্পারেচার দিটো আছে ঠিক আছে আমি ডাইরেক্টলি লিখো এটো ফর্মুলা আমি জানো কার্নোট ইঞ্জিনৰ এফিসিয়েন্সি কেনেকৈ উলিয়াও কার্নোট ইঞ্জিনৰ এফিসিয়েন্সি ইকুয়াল টু ওয়ার্ক ডান বাই হিট টেকেন আছিল মই ডাইরেক্টলি মই এনেকৈ লিখি দিছো লাগিলে হিট টেকেন মই মান বেছি ইলাবৰেটলি যোৱা নাই যেহেতু সলিউশন কৰাইছো সো ইলা এফিসিয়েন্সি ফর্মুলা 1 - T2/T1 ইকুয়াল টু work done to মই উলিয়াব লাগে আৰু q1 to 1 কিলোক্যালৰি মানে 1000 ক্যালৰি ডাইরেক্টলি মোক দিয়া আছে মাইনাস t2 মানে সিঙ্কৰ টেম্পারেচার মোক দিয়া আছে 177 যদি মই 273 লগত প্লাস কৰো তেনেহলে মোৰ লব 450 কেলভিন আৰু t1 মানে মোক দিয়া আছে 400 and something 427 সো এটো যদি মই কৰো তেনেহলে মোৰ লব 700 ঠিক আছে w divided by 1000 LCM লিলো 700 700 over 450 গলে কি থিব 250 divided by 700 equal to w divided by 1000 দুটা শূন্য কাটি দিয়া 700 এর লগত ইয়াত 10 এটা থাকিলে 250 মানে work done equal to 2500 divided by 7 2500 divided by 7 আমি যদি কৰো 1499 something আইব মানে 1.4 কিলোজুল 1.4 কিলোজুল আছে না 1.4 সরাসরি 1.51 আছে সো মই ভাবিছো 1.51 will be the answer 1.51 to answer হবো ফার্স্ট অ্যাটেম্পটত কৰা যায় সো এক্স্যাক্টলি কারেক্ট আনসার তো নোলাবো পারে বুঝি পাইছ না মই ক্যালকুলেটর কৰিছো আৰু কৰি গৈছো ক্যালকুলেটর লৈছো আৰু কৰি গৈছো সো ওকে নেক্সট question number 59 question number 59 if the question number 59 if the pressure is constant with the temperature at which root mean square velocity of a gas will be half of its value at 0 মানে যদি প্রেসার তো কনস্ট্যান্ট রাখি থোৱা তেনেহলে root mean square velocity to কেতিয়া হাফ হ'ব g2 ভ্যালু মানে 0 ডিগ্রি সেন্টিগ্রেড আছিল এটা আমি rms এর ফর্মুলা ডাইরেক্টলি কৰিম vrms এর ফর্মুলা মই অলপ আগতে লিখিও থৈছো √3rt divided by m so ইয়াৰ পৰা আমি জানো সব যদি কনস্ট্যান্ট থাকে তেনেহলে ডাইরেক্টলি প্রপোর্শনাল টু t to the power half দেখি আছে টেম্পারেচার লগত to the power half কাৰণ ইয়াত টেম্পারেচারটোৱে কনস্ট্যান্ট নাই সো মোক ক'লে যে ঠিক আছে মই এটা কাম কৰো দুটা সিচুয়েশন লিয়ালো এটো v1 v2 ইকুয়াল টু √t1/t2 মোক কৈছে যে ফার্স্ট সিচুয়েশনটো যদি rms ভেলোসিটি v আছে সেকেন্ড সিচুয়েশনটো হাফ হৈ গৈছে rms ভেলোসিটি আৰু তোমাক মানে আমাক খুদিছে যে ফার্স্ট সিচুয়েশনত টেম্পারেচার কিমান দিছিলে মোক টেম্পারেচার মোক দিছিলে 0 ডিগ্রি সেন্টিগ্রেড মানে 273 কেলভিন ডিভাইডেড বাই t2 এই t2 টোৱে মোক খুদিছে t2 ভ্যালুটো খুদিছে v আৰু v ক্যান্সেল আউট হৈ আছে এফালে 2 গল এফালে √273 ডিভাইডেড বাই t2 স্কয়ার কৰি দিয়া
এফালে 4 হৈ গ'ল 273 ডিভাইডেড বাই T2 273 divided by T2 মানে T2 equal to 273 divided by 4 এটো almost level 68.25 what is answer 68.25 what is it option C will be the answer next transverse wave can propagate okay এটা একটা ভালো কোয়েশ্চন transverse wave can propagate এটো বহুতৰে কনফিউজন লাগে যে এই কেইটাৰ ভিতৰত মানে গ্যাস আৰু সলিডৰ ভিতৰত তোমাক যদি সুধি যায় মানে শুনা ট্ৰান্সভাৰ্স ৱেভত কি হয় ট্ৰান্সভাৰ্স ৱেভৰ মই বেছি ডিপলে নাযাওঁ আসলে বহুত ডিপ ডিসকাশন থাকে এটোত ট্ৰান্সভাৰ্স ৱেভত বেসিক্যালি কি হয় ট্ৰান্সভাৰ্স ৱেভত যদি ৱেভটো এফালে এটো ডাইৰেকশনত গৈছে তেনেহলে মিডিয়ামৰ পাৰ্টিকল বিলাক তাৰ পাৰপেন্ডিকুলাৰলি ভাইব্ৰেট কৰে মানে মিডিয়ামৰ পাৰ্টিকল বিলাক তাৰ পাৰপেন্ডিকুলাৰলি ভাইব্ৰেট কৰে কিন্তু তুমি চোৱা যে গ্যাসৰ যিবোৰ পাৰ্টিকল সেই পাৰ্টিকলবোৰ বেছিয়ে ৰেন্ডম মোশনত নাথাকেনে গ্যাসৰ যিবোৰ পাৰ্টিকল সেইবোৰ বেছিয়ে ৰেন্ডম মোশনত নাথাকেনে গতিকে ইমান ৰেন্ডম মোশনত থকাৰ কাৰণে হিহতি আসলতে কমপ্লিটলি এই কন্ডিশনটো ফুলফিল কৰিব নোৱাৰে যে পাৰপেন্ডিকুলাৰলি ভাইব্ৰেট কৰা কন্ডিশনটো কিন্তু সলিডৰ পাৰ্টিকল বিলাক এটা ৰেস্ট্ৰিকশনত থাকে যদিও বাউন্ডেড হয় কিন্তু হিহতি মুভ কৰিব পাৰে ভাইব্ৰেট কৰিব পাৰে কিন্তু এটা ৰেস্ট্ৰিকশনত আছে যে হিহতি অলৈ যাব নোৱাৰে গ্যাসৰ পাৰ্টিকল বিলাকৰ নিচিনাকৈ য'ত গুছি যাব নোৱাৰে গতিকে আসলতে আমি যদি ভালকৈ চাবলৈ যাওঁ তেনেহলে ইয়াত আনসাৰটো হ'ব not in a gas but in metal option D will be the answer বুজি পালা মেটেলত ট্ৰান্সভাৰ্স ৱেভটো যাব পাৰে কাৰণ মেটেলৰ যিবিলাক ইলেক্ট্ৰন আছে বা পাৰ্টিকল আছে সিহঁতি ৱেভৰ পাৰপেন্ডিকুলাৰলি ভাইব্ৰেট কৰিব পাৰিব কিন্তু গ্যাসৰ পাৰ্টিকল বিলাক ইমানেই ৰেন্ডম ক'ত গৈছে কি হ'ব একো ঠিক নাইকিয়া হ'ব বুজি পালা সো অপশন D will be the answer next পেজলৈ যাম মই question number 61 okay question number 61 to কি আছে আমি চাই লওঁ a simple harmonic progressive wave traveling along the positive x axis okay so simple progressive wave মানে গম পাইছে যে এটা wave যেটো এটা disturbance wave মানে কি আসলে wave মানে disturbance মই বেছি ডিপলে যোৱা নাই wave মানে disturbance তো এনেকৈ suppose flow কৰি গৈ আছে আসলে ইয়াত মিডিয়ামৰ পাৰ্টিকলবোৰ আপ ডাউন কৰি আছে বুজি পালে মিডিয়ামৰ পাৰ্টিকলবোৰ আগলৈ গৈ থকা নাই ৱেভৰ obviously তোমালোকে বেসিক কনসেপ্ট বিলাক জানা যে মিডিয়ামৰ পাৰ্টিকলবোৰ আগলৈ গৈ থকা নাই মিডিয়ামৰ পাৰ্টিকলবোৰ নিজৰ জায়গাতে আপ ডাউন কৰি আছে বলনে ঠিক আছে কিন্তু ডিস্টাৰবেন্সটো এফালে মুভ কৰি আছে এতিয়া ৱেভৰ জেনাৰেল ইকুৱেশ্যনটো কি আছিল ৱেভৰ জেনাৰেল ইকুৱেশ্যন হৈছে ডিসপ্লেসমেন্ট ইকুৱেল টু a sin omega t minus kx এটো হৈছে ৱেভৰ জেনাৰেল ইকুৱেশ্যন মনত ৰাখিবা জেনাৰেল ইকুৱেশ্যন ইয়াত x টো কি আছে পজিটিভ x টো কি আছে মাজত এই যে নেগেটিভ সাইনটো আছে তুমি হেতুত স্ট্ৰেছ নিদিবা মাজৰ নেগেটিভ সাইনটো যে আছে এটো স্ট্ৰেছ নিদিবা এটো হৈছে জেনাৰেল ইকুৱেশ্যন মানে ইকুৱেশ্যনটো এনেকৈ আহে এই ইকুৱেশ্যনটোত x টো কিহত আছে পজিটিভত আছে যদি তুমি x টো নেগেটিভ কৰি দিয়া তুমি চোৱাচোন কি হ'ব x টো যদি তুমি নেগেটিভ কৰি দিয়া তেনেহলে ওমেগা t minus k into minus x k into minus x কৰি দিয়াৰ লগে লগে ইকুৱেশ্যনটো কি হ'ব a sin omega t plus kx বুজি পালা নে ইয়াত মই x টো মাইনাস কৰি দিলো কিন্তু ইয়াত x টো কি আছে পজিটিভ আছে গতিকে যদি ওয়েভ টো পজিটিভ x এক্সিছত গৈ আছে পজিটিভ x এক্সিছত যদি ওয়েভ টো গৈ আছে তেনেহলে তোমাৰ অপচনটো হ'ব এইটো অপচন সি বুজি পালা অপচন সি উইল বি দা আনসাৰ অপচন বহুতে আকৌ এনেকৈ ভাবিব অপচন ডি কাৰণ পজিটিভ আছে ইকুৱেশ্যনটো আৰে নহয় হেতু কথা বেটা পজিটিভ থকা মানে পজিটিভত গৈ থকা নহয় বুজি পালা জেনাৰেল ইকুৱেশ্যনটো হৈছে এটো ইয়াত তুমি বহুৱাই চাব লাগিব ইয়াত x টো পজিটিভ আছে নে নেগেটিভ আছে চাব লাগিব ইয়াত x টো পজিটিভ আছে সো পজিটিভ এক্সিছত গৈ আছে ঠিক আছে বুজি পালা অবিয়াসলি বুজি পাইছা বুলি ভাবিছো যদি বুজি নাই পোৱা তেন্তে মোক কমেন্টত সুধিব পাৰা কোনো কথা নাই কিন্তু আসলতে সলিউশনৰ ভিডিও বিলাকত ইমান দীঘল কৰি থাকিব নোৱাৰি যে এটো কাৰণে মই বেছি কৰি থকা নাই দীঘল নেক্সট কোৱেশ্চন 62 to তুমি চোৱা 62 to ইমান টান কোৱেশ্চন নহয় 62 to সুধিছে তোমাক সিম্পলি যে ইলেক্ট্ৰিক ফিল্ড কোড বেছি হ'ব মানে ইলেক্ট্ৰিক ফিল্ডৰ কন্ডিশন সুধিছে অবিয়াসলি আমি এটা কথা জানো যে সাপোজ ইলেক্ট্ৰিক ফিল্ড বিলাক যদি আউটওয়াৰ্ড হৈছে চোৱা মই একদম সিম্পলি বুজাই দিছো ইলেক্ট্ৰিক ফিল্ডবোৰ আউটওয়াৰ্ড গৈ আছে মানে ইয়াতে পজিটিভ চাৰ্জ এটা আছে বুলি ভাবিলো এটা ইয়াতে এটা পইণ্ট আছে এটো এ আৰু ইয়াতে এটা পইণ্ট আছে বি তুমি চাৰ্জটোৰ পৰা যিমান আঁতৰলৈ যাবা সিমানে ইলেক্ট্ৰিক ফিল্ড কমিব হয়নে কাৰণ E = kq/r²। সো যিমান আঁতৰলৈ যাবা r ভ্যালু যিমান বেছি হ'ব সিমান ইলেক্ট্ৰিক ফিল্ড কমিব যিমান ওচৰত হ'ব সিমান বাঢ়িব মানে এত ইলেক্ট্ৰিক ফিল্ডৰ ভ্যালুটো বিতকে বেছি বা তুমি আৰু উপায় আছে এটো ক'ব পাৰা আৰু এটা উপায় আছে ক'ব পাৰা যে য'ত ফিল্ড লাইন ডেনসিটি বেছি তাত ইলেক্ট্ৰিক ফিল্ড ডেনসিটি বেছি হয় বুজি পালা হ'ব তুমি এটা ওয়ে মনত ৰাখিলে হ'ল গ'ল সো এটো কোৱেশ্চন সলভ হৈ গ'ল নেক্সট পেজলৈ যাওঁ আমি ওকে নেক্সট পেজত আহিলে এটা ভল্টমিটাৰ ৰিডিং ঠিক আছে ভল্টমিটাৰ ৰিডিং সুধিছে ঠিক আছে ভল্টমিটাৰ ৰিডিং উলিয়াবলৈ
এইটো আমি ফাৰ্ষ্ট অফ অল টোটেল কাৰেণ্টটো উলিয়াই লওঁ টোটেল কাৰেণ্ট কি হ'ব ইয়াত চাৰ্কিটত ৰেজিষ্টেঞ্চ কেইটা কি দিছে এইটো হৈছে 100 আৰু এইটো হৈছে 200 গতিকে ইহঁতক যদি মই ইকুইভেলেন্ট কৰি লওঁ 100 ইনটু 200 ডিভাইডেড বাই 300 বুজি পালা দুটা শূন্য মাৰি দিয়া ওপৰত থাকিলে 200 ডিভাইডেড বাই 3 আৰু ইহঁতৰ যিটো ইকুইভেলেন্ট ওলালে 200 বাই 3 R1 তাৰ লগত এইটো সিৰিজত পৰি আছে মানে পিছৰ 200 ওমটো সিৰিজত পৰি আছে সো টোটেল R ইকুইভেলেন্ট যদি মই উলিয়াও তেনেহলে 200 ডিভাইডেড বাই 3 প্লাস 200 মানে ইয়াৰ পৰা কি লও 600 ডিভাইডেড বাই 3 600 ডিভাইডেড বাই 3 নহয় 800 ডিভাইডেড বাই 3 একচুয়ালি 600 নহয় 800 ডিভাইডেড বাই 3 800 ডিভাইড এটো হৈছে ইকুইভেলেন্ট ৰেজিস্ট্যান্স এটা সার্কিটটো যদি টোটাল কারেন্ট যদি উলিওয়া তেনেহলে কি ওলাব ব্যাটারি যেটো আছে 12 ডিভাইডেড বাই R ইকুইভেলেন্ট পুট কৰি দিয়া R ইকুইভেলেন্ট আমি পালো 800 ডিভাইডেড বাই 3 তো ইয়াৰ পৰা 3 12 36 ডিভাইডেড বাই 800 এটো কারেন্টৰ ভ্যালু মই পাই গলো এটা মোক লাগে যে এই 200 ওম টু এক্ৰছ পটেনশিয়াল 200 ওম গতিকে পটেনশিয়াল এক্ৰছ 200 ওম ইকুৱেল টু I ইনটু R কারেন্ট মই পাইছো 36 ইনটু 800 36 ইনটু 800 এটো টোটাল কারেন্ট যেটো ইয়াৰ মাজেৰে যাব আৰু ৰেজিস্ট্যান্স হৈছে 200 দুইৰে কাটি দিয়া 4 4 9 so 9 volt will be the answer the option C will be the answer ঠিক আছে question number 64 a wire of length 2 meter carries a current 5 ampere if it is placed north south the force acting on it due to horizontal component of earth magnetic induction okay so horizontal component of earth magnetic induction wire dal dia ase wire current keneke ase tumak dia ase north south eneke ase eto north আৰু এটো সাউথ ওয়াইডৰ কারেন্ট এনেকে গৈ আছে কিন্তু হৰাইজন্টাল কম্পোনেন্ট অফ আৰ্থ ম্যাগনেটিক ফিল্ড এটো কোনটো ডাইৰেকশনত ডাইৰেক্টেড হয় ওপৰ ডাইৰেকশনত সাউথ টু নৰ্থ এটো হৈছে হৰাইজন্টাল কম্পোনেন্ট অফ আৰ্থ ম্যাগনেটিক ফিল্ড এ বেসিক কনসেপ্ট বুজি পালে ফ্যাকচুয়াল নলেজ যেটো আমি জানিব লাগে হৰাইজন্টাল কম্পোনেন্ট অফ আৰ্থ ম্যাগনেটিক ফিল্ড মানে জিডাল ওয়্যাৰ আছে আৰু যেটো ম্যাগনেটিক ফিল্ডৰ ডাইৰেকশন আছে হিহঁতৰ মাজৰ এংগলটো কি হল 180 ডিগ্ৰী গতিকে এটা তুমি পুট কৰা তুমি যদি ফোৰ্সৰ ফৰ্মুলা পুট কৰা I * L × B এটা I L B sin theta theta value কিমান theta value 180 sin 180 কিমান হ'ব 0 so 40 বুজি পালা অপশন গম পালা D নেক্সট কোৱেশ্চন টুলে যাম ঠিক আছে নেক্সট কোৱেশ্চন টু 63 okay the ratio of amplitude of E naught by V naught E naught divided by B naught equal to C একদম ফ্যাকচুয়াল নলেজ একো কৰিব লগা নাই directly electromagnetic wave or formula C আৰু C মানে আমি জানো 1/√/mu naught into epsilon naught so option will be B the image formed by a convex mirror is only 1/3 of the size of the object ঠিক আছে 1/3 of the size of the object মানে তোমাক magnification দিয়া আছে 1/3 now magnification formula মই mirror ক্ষেত্ৰত জানো -v/u u to minus হ'ব so ইয়াৰ পৰা মই v to পাই গলো magnification ৰ যদি ভ্যালু মই 1/3 বহাই দিও তেনে মই কি পাম u/3 v equal to u/3 so u equal to 3v মোক কাৰণ v টোহে লাগে so মই এনেকৈ উলিয়ালো u equal to 3v এটা মই মিৰৰ ফৰ্মুলা পুট কৰোঁ মিৰৰ ফৰ্মুলা কি 1/v plus 1/u কিন্তু u to minus so -3v equal to 1/f f or ভ্যালু মোক ইয়াত দি থোৱা আছে 30 cm f or ভ্যালু দিটো আছে এটো যদি আমি LCM লওঁ 3v যদি LCM লওঁ তেনেহলে পাম 3 - 2 মানে 2 divided by 3v equal to 1/30 3 a 30 ঘূৰাই দিয়া 10 times so v equal to 20 cm so v to positive আহিছে মানে behind the mirror আৰু 20 cm so option C will be the correct answer 67 if 7/8 part of artificial radioactive element decays in 168 second each half life will be okay 7/8 decay হৈ গল 7/8 part radioactive element to decay হৈ গল থাকিলে কিমান 1/8 থাকিলে হয় না 1/8 থাকিলে 7/8 যদি decay হৈ যায় 1/8 থাকিলে এতিয়া মানে হেতু কথাই মই কলো যে n naught minus 7/8 n naught যদি যায় তেনে কি থাকিব n naught by 8 মানে 1/8 times of n naught থাকিলে এতিয়া আমি এটা কথা জানো যে যিকোনো এটা সময়ত কিমান নিউক্লিয়াই বাকি আছে that is n as a function of t equal to n naught মানে initial nuclei divided by 2 to the power n here n means number of half lives ঠিক আছে
এতিয়া মই মোক দিয়া আছে যে বাকি আছে কিমান n0/8 বাকি আছে আৰু n0 to n0 এ থাকিলে 2 to the power n n0 উৰি গ'ল ইয়াত মই পালো n equal to 3 n equal to 3 পালো মই মানে তিনটা হাফ লাইফ গ'ল বুজি পালা না মানে 168 seconds means 3 half life 168 second means 3 half life so 1 half life equal 168 second divided by 3 168 second divided by 3 মানে 56 simple মানে 56 second option D will be the answer 67 solve হৈ গ'ল 68 লৈ আহিছো 68 ত কি কৈছে 68 ত কৈছে মোক কি কৈছে ৰবা the three basic processes of generation of EMF in a solar cell মানে EMF to generate হোৱা হেৰি কি প্ৰথমতে লাইটটো পৰিব পৰাৰ লগে লগে মই একদম সিম্পলি ফটককে কৰি দিছো এই বস্তুটো মন ৰাখিলা যেটা লাইটটো ইয়াত আহি পেলাই পৰিলেহি ফাৰ্ষ্টতে ইলেক্ট্ৰন হোল পেয়াৰ জেনাৰেট হ'ব মানে ফাৰ্ষ্টতে হ'ল জেনাৰেশন তাৰ পিছত ইলেক্ট্ৰনবোৰ এফালে যাব আৰু হোলবোৰ এফালে যাব মানে কি হ'ল সেকেন্ডত কি হ'ল সেপাৰেশন আৰু লাষ্টত কালেক্টৰে একসেপ্ট কৰিব সো কালেকশন option A will be the correct answer next and the size of an antenna the size of an antenna for transmission of signal etu ekdom factual etu koribo laga ekune NCERT te paba etu λ/4 answer next to koise tumak average velocity khudile jodi particle during a one-dimensional motion a particle of mass m starts from rest at x equal to 0 t equal to 0 under the influence of a time dependent force F t equal to m n okay force to be ase f is a function of t equal to m a naught cos omega t it is a time dependent force that it was a where a naught and omega are two constants the average velocity of a particle at time t equal to pi by omega okay so pi by omega tuma khudise akole pi by omega particle stop hoy jodi enikwa mane periodic function থাকে ঠিক আছে বার হ'ব আমি উলিয়াই চাও এতিয়া মই উলিয়াব লাগে এভাৰেজ ভেলোসিটি ওকে ঠিক আছে সো মই এটা কাম কৰো m dv by dt কইলো m into a equal to force মানে সো m a ঠাই dv by dt পাতিলো equal to m a naught cos omega t সো m to উৰাই দিও m to কাটি দিলো m কাটি দিয়াৰ লগে লগে মই এটা কাম কৰো dv টো কেফালে ৰাখি দিও আৰু dt টো ইফাল লৈ যাও a naught cos omega t into dt ইন্টিগ্ৰেট কৰা ইফালে ইন্টিগ্ৰেশন সাইন dt ইফালে পাব ভেলোসিটি u to v দি দিব পাৰা কিন্তু u to ইনিশিয়াল ভেলোসিটি 0 লৈছো সো আলটিমেটলি v পাম এটাৰ মোক টাইম কলে কি ঠিক আছে এটো জেনাৰেল ইন্টিগ্ৰেশনে কৰি লও বাৰু যদি তুমি এটো 0 to pi by omega মোক দিছে ঠিক আছে pi by omega কৰি লও a naught by omega sin omega t limit যদি 0 to pi by omega put কৰা তেনেহলে a naught by omega sin omega t যদি মই লিমিট পুট কৰো আপাৰ লিমিট pi by omega যদি মই এই t ঠাইত যদি মই pi by omega পুট কৰো t ঠাইত যদি মই pi by omega পুট কৰো তেনেহলে omega ক্যান্সেল আউট হ'ব মানে sin pi থাকিব sin pi minus sin 0 sin pi মানে কি sin pi মানে 0 sin 0 মানে 1 so a naught by omega into minus 1 so answer কি হ'ব minus a naught by omega কিন্তু কথাটো হৈছে এটো যে ভেলোসিটি আৰু মোক এভাৰেজ ভেলোসিটি উলিয়াবলৈ কৈছে হেৰি কথা মনত ৰাখিবা এভাৰেজ উলিওৱাৰ এটা সিস্টেম জানা এসি চেপ্টাৰটো তোমালোকে পঢ়িছা অল্টাৰনেটিং কাৰেন্টৰ প্ৰথমতে এভাৰেজ উলিওৱা সিস্টেম এটা আছে এভাৰেজ আমি এনেকে এটো খুবচা ৰাখি দিম এটো খুবচা সিম্বল বুলি কয় কেনেকৈ উলিয়াও এভাৰেজ v dt ডিভাইডেড বাই ইন্টিগ্ৰেশন dt ইন্টিগ্ৰেশন v dt যদি কৰো মই কি পাম ইন্টিগ্ৰেশন a naught by omega into dt divided by integration dt a naught by omega to বাহিৰলৈ ওলাই আহিব ভিতৰ থাকিলে dt আৰু dt কি হ'ব উৰি যাব dt আৰু dt সো এভাৰেজ ভেলোসিটি কি আহিলে a naught by omega তুমি এটা এটো কথা না ভাবিবা যে স্যার মাইনাস সাইনটো আছিল আৰু মাইনাস সাইনটোৱে ভেলোসিটি ডাইৰেকশন সিগনিফাই কৰে মাইনাস সাইনটোৱে ম্যাগনিটিউডত কোনো এফেক্ট নেপেলায় বুজি পালা সো অপচন হ'ব অপচন বি a naught by omega ঠিক আছে পেজ নাম্বার 12 লৈ আহিছো মই পেজ নাম্বার 12 ত মোক দিয়া আছে যে the acceleration due to gravity at height h from earth's surface is found to be 98% of the value of acceleration due to gravity on earth's surface ঠিক আছে মানে যিকোনো এটা হাইটত
যিকোনো এটা হাইটত এক্সিলাৰেশ্যন ডিউ টু গ্ৰেভিটি ভেলুটো সাৰফেসত যিমান তাৰ 98% পোৱা গ'ল বুজি পালা না তাৰ 98% পোৱা গ'ল এতিয়া কথাটো হৈছে surface bound 98% of the acceleration due to gravity on the surface z naught the acceleration due to gravity at depth of h মানে একটা ডেপথতে কিমান হ'ব ভ্যালুটো হেতু কথা কৈছে ঠিক আছে কৰি যাও আমি জানো যে at height h কেনেকৈ লৈ ওপৰ z naught যেহেতু মোক দিয়া আছে -2h/r এর ফর্মুলা যিকোনো এটা হাইটত এক্সিলারেশন ডিউ টু গ্রেভিটির ফর্মুলা মোক কলে যে z naught 98% equal to z naught into 1 minus 2h divided by r z naught equal to h by r equal to 1 minus 98 by 100 ইয়াৰ পৰা মই যদি কৰি চাও 2 by 100 লব 2 to cancel out হ'ব h equal to r by 100 লব h equal to r by 100 এটা মই a to depthৰ ভ্যালু depthৰ যেটো ফৰ্মুলা আছিল suppose z at depth d equal to z naught into 1 minus d by r সবে আমি জানো ফৰ্মুলাটো ইয়াত মই কি কৰিম এই d ৰ ঠাইত মই এই একেটা ভ্যালু পাতি দিম হাইটৰ যেটো ভ্যালু পাইছো মাত্ৰ হেতু পাতি দিম তাৰ পিছত চাম যে একেটা ডেপথত মানে কি ভ্যালু ওলাব r by 100 divided by r আৰু r উৰি গল কি থাকিলে z naught into 1 by 100 so 99 by 100 মানে কি হল 99% simple so option b will be the answer 72 the electric flux through the surface of a sphere of radius r is equal to that through the surface of a cube of side l okay electric flux মানে কিউব এটা আৰু স্ফিয়াৰ এটা একে বুলি কৈছে ঠিক আছে ওকে এটা কিউব আছে আৰু এটা স্ফিয়াৰ আছে দুইটাৰ মাজে ফ্লাক্স সেম ফ্লাক্স কি হ'ব মাজত যদি সাপোজ কিবা এটা চাৰ্জ আছে ফ্লাক্সৰ ভ্যালু কি হয় q by epsilon naught equal to integration e dot ds হলনে এটো হৈছে ফ্লাক্সৰ ফৰ্মুলা এটা ফ্লাক্স দুইটাটা সেম বুলি কৈছে ফ্লাক্স দুইটাতে phi1 equal to phi2 বুলি কৈছে যদি phi1 equal to phi2 হয় তেনে হলে এই দুটা সেম হ'ব q by epsilon naught equal to q by epsilon naught equal to q by epsilon naught ultimately equal মানে দুইটা বস্তুতে এই কোয়ান্টিটিটো ইকুয়াল হ'ব স্ফিয়াৰ আৰু কিউবটোত ইলেক্ট্ৰিক ফিল্ডটো সেম হ'ব যদি চাৰ্জ সেম হয় ইলেক্ট্ৰিক ফিল্ড সেম হ'ব আলটিমেটলি কি সেম হ'ব এৰিয়াটো সেম হ'ব ds মানে কি বুজায় ds মানে এৰিয়া বুজায় দুইটাৰে এৰিয়া সেম হ'ব এটা স্ফিয়াৰৰ এৰিয়া কেনেকৈ উলিয়ায় 4 pi r স্কয়াৰ আৰু কিউবৰ এৰিয়া 6l স্কয়াৰ দুইটা ইকুৱেল বুজি পালা কেনেকৈ পালো বুজি পালা কেনেকৈ পালো গছ থিওৰামটো পাইছো একদম সিম্পল গছ থিওৰামটো এটো মই লিখি লৈছো তা যদি এই কোয়ান্টিটিটো ইকুৱেল হয় তেনে হলে এই ফালৰ ৰাইট হ্যান্ড সাইডৰ e dot ds কোয়ান্টিটিটো দুইটাৰ কাৰণে ইকুৱেল হ'ব লাগিব আৰু ইলেক্ট্ৰিক ফিল্ডটো একেই হ'ল গৰিকে এৰিয়া ইকুৱেল হ'ব লাগিব এৰিয়া স্ফিয়াৰৰ কি 4 pi r স্কয়াৰ আৰু কিউবৰ কি 6l স্কয়াৰ সো অপচন বি উইল বি দ্য কারেক্ট আনসার ঠিক আছে নেক্সট কোৱেশ্চন লৈ গৈছো মই পেজ নম্বৰ 13 ঠিক আছে ইয়াত মোক দিয়া আছে and they consider n resistors each with equal resistance r if the ratio between the highest value of resistance to its lowest value of resistance can be obtained by combining these resistors equal to 289 then the value of okay n is okay ঠিক আছে মোক কৈছে the highest মানে মোহতত n টা ৰেজিষ্টৰ আছে যাৰ ভ্যালু r n resistors I have n resistors of resistance r এই সফটওয়্যারটোত মানে আখৰবোৰ ইমান ভাল নহয় কিয় নাজানো মই প্ৰথম ট্ৰাই কৰিছো এটো কাৰণে n ৰেজিষ্টৰ আছে এটা ম্যাক্সিমাম ৰেজিস্ট্যান্স কেতিয়া পাম কোৱাচোন সিম্পল কথাটা খুদিছো মই ম্যাক্সিমাম ৰেজিস্ট্যান্স যিকোনো দুটা ৰেজিষ্টৰৰ কথা ভাবা দুটা ৰেজিষ্টৰৰ ক্ষেত্ৰত ম্যাক্সিমাম ৰেজিস্ট্যান্স আমি কেতিয়া পাওঁ যেটা আমি সিৰিজত কানেক্ট কৰো মানে আৰু মিনিমাম কেতিয়া পাওঁ সদায় আমি যেটা আমি প্যাৰেলেলত কানেক্ট কৰো একদম সিম্পল কনসেপ্ট যে ৰেজিষ্টৰৰ ম্যাক্সিমাম ৰেজিস্ট্যান্স সদায় সিৰিজত কানেক্ট কৰিলে পায় আৰু প্যাৰেলেলত কানেক্ট কৰিলে মিনিমাম ৰেজিস্ট্যান্স পায় এটা ইহঁতৰ ৰেশিওটো ইহঁতৰ যেটো ৰেশিও সেই ৰেশিওটো 289 বুলি কৈছে মানে সিৰিজত যিমান ৰেজিস্ট্যান্স পাবা ডিভাইডেড বাই প্যাৰেলেলত ইহঁতৰ যেটো ৰেশিও উলিয়ালে এই ৰেশিওটো হলো 289 বুলি কৈছে 289 এটা সিৰিজৰ ৰেজিস্ট্যান্স কি হ'ব n টা ৰেজিস্ট্যান্স r ৰেজিস্ট্যান্সৰ যদি একেলগ কৰো n r হ'ব প্যাৰেলেলত কি হ'ব r by n হ'ব সিম্পল এটা মই এটো ইকুৱেল কৰিম 289 ৰ লগত r আৰু r obviously cancel out হ'ল n square equal to 289 আৰু n equal to 17 এটো হ'ব আনসার 17 next question 74 a particle of mass m and charge q accelerated by a potential difference v naught has d Broglie wavelength lambda
if another particle of mass 2m and charge 2q accelerated by potential difference v, then has de Broglie wavelength lambda by 2, then v is equal to, okay, eto ako ratio question মানে দুটা কেস দি দিলে সদায় রেশিও কোয়েশ্চন লে আহিয়ে যায় আৰু এটা আমি জানো ডি ব্ৰয় একদম আমি বেসিক কনসেপ্ট বিলাক ক্লিয়ার কৰিলাম যে ডি ব্ৰয় ওয়েভলেংথৰ একদম মই জানো h by mv আৰু মই এটোকে লিখিব পাৰো এনেকে h by root over 2m k or মই এনেকে লিখিব পাৰো h divided by 2mq into v হল 2mq into v এটা মোক কৈছে ফার্স্ট কেসটোত lambda equal to h divided by 2mq v naught. It was the first case কাৰণ মোক v naught দি থৈছে হয়নে এতিয়া মই ডাইৰেক্টলি ৰেশিও উলিয়াই দিও নেকি মোক কৈছে সেকেন্ড কেসটোত lambda by 2 সেকেন্ড কেসটোত lambda by 2 মই ডাইৰেক্ট ৰেশিও উলিয়াই দিছো ডাইৰেক্টলি কৰি দিও lambda divided by lambda by 2 সেকেন্ড কেসটোত lambda by 2 বুলি কৈছে কেতিয়া lambda by 2 হ'ব যেতিয়া তার মাস তো মই টুৱাইস কৰিছো মানে h divided by mass to মই টুৱাইস কৰিছো 2 into 2m charge to মই টুৱাইস কৰিছো into 2q আৰু potential to মই v কৰিলো হয়নে সব ক্যান্সেল আউট হ'ব তুমি সো lambda পা আৰম্ভ কৰি সব ক্যান্সেল আউট হ'ব ওপৰত থাকিলে 2 আৰু এফালে থাকিব ইয়াৰ ওপৰত থাকিব 1 by root over v naught ইয়াত থাকিব সব ক্যান্সেল আউট হ'ব 1 by root over 4v এটো থাকিব এটা সাইড এক্সচেঞ্জ যদি হৈ যায় উপৰলে যাব 4 মানে 2v 2 root v আৰু এফালে হ'ব root v naught 2 আৰু 2 ক্যান্সেল ইয়াৰ আমি v equal to v naught পাম v equal to v naught will be the answer so c will be the answer next page question page number 14 question number 75 maybe eto mo question number it hobo para nai mane heri mane three radioactive substances reduced to 12.5% 6.25% 3.125% are baba eto soma dekhila ne technique to tate khumai ase 12.5 or half koi dia 6.25 ইয়ার হাফ কই দিয়ে 3.125 বুঝি পালা টেকনিক টু হেৰি লগাই থোৱা আছে 5 ইয়াৰ বুঝি পালা নে ইমান হ'বলে তিনটা স্যাম্পলৰ 5 বছৰ লাগিছে এনেকুৱা হ'বলে পাৰ্সেন্টেজ লৈ আহিবলে ওকে সো মই কি কৰিম মই ফাৰ্স্টতে চাম যে 100% এটা হাফ লাইফ গলে 50% হল 50% এটা হাফ লাইফ গল 25% হল এটা হাফ লাইফ 2 নম্বৰ হাফ লাইফ 25% পৰা 3 নম্বৰ হাফ লাইফত 12.5% হল 12.5% পৰা 4 নম্বৰ হাফ লাইফত 6.25% হল 6.25% পৰা 5 নম্বৰ হাফ লাইফত 3.125% হল 3.125% হল আৰু আছে নেকি 3.125 ইমানে আছে হল এটা দেখিছা 5 বছৰত এটা স্যাম্পলে কেটা হাফ লাইফ কমপ্লিট কৰিছে তিনটা মানে 5 বছৰত এটা স্যাম্পলে তিনটা হাফ লাইফ কমপ্লিট কৰিছে ইজ টু এটাই 5 বছৰত চাৰিটা হাফ লাইফ কমপ্লিট কৰিছে ইজ টু এটাই 5 বছৰত পাঁচটা হাফ লাইফ কমপ্লিট কৰিছে ইয়াৰ পৰা কি পাবা 5 5 5 উৰাই দিয়া 1/3 is to 1/4 is to 1/5 এটো অপশন ডি হল তাৰ পিছতো which of the following spectral line falls in UV region এটো আমক ক'ব লাগে নে এটো তো মোক ক'ব না লাগে এটো ডাইৰেক্ট ফ্যাকচুয়াল নলেজ লাইম্যান হনে লাইম্যান আনসার তাৰ পিছতো 77 consider three spheres of equal mass and radii the radius the density of three spheres ইমান এটা কনস্ট্যান্ট দিয়া আছে এটা kr আৰু এটা kr স্কয়ার মানে কিউব মই ধৰিব পৰা চাই কৰি আসলে ইকুয়েশনটো মই ধৰিব পৰা নাই কি মানে kr স্কয়ার দিলে নে kr কিউব দিলে তথাপি মই তোমাক যাৰ হাতত কোয়েশ্চন পেপাৰ আছে তোমালোকে গম পাইছে কি দিয়া আছে kr স্কয়ার নে kr কিউব মোমেন্ট অফ ইনার্শিয়া উলিয়াবলৈ কৈছে একদম সিম্পল সলিড স্ফিয়াৰৰ মোমেন্ট অফ ইনার্শিয়া 2/5 mr স্কয়ার 2/5 mr স্কয়ার এইটো টেকনিক বুজি পালা এটা মাস টু উলিয়াওতে তোমালোকে কৰিব লাগিব ভলিউম ইনটু ডেনসিটি আৰু ডেনসিটিটো দিয়া আছে ভেৰিয়েবল ডেনসিটিটো দিয়া আছে ভেৰিয়েবল মানে তোমাৰ কোনবা এটা দিয়া আছে kr কোনবা এটা দিয়া আছে
kr square হয়নে গতিকে তুমি ইন্টিগ্ৰেট কৰি পেলাই টোটাল মাছটো তিনিটা স্ফিয়াৰে উলিয়াই ল'ব লাগিব ইন্টিগ্ৰেট কৰি পেলাই টোটাল মাছটো তিনিটা স্ফিয়াৰে উলিয়াই ল'ব লাগিব উলিয়াৰ পিছত তুমি এই ফৰ্মুলাটো যেতিয়া পুট কৰিবা তেতিয়া তোমাৰ আনসাৰ কাৰেক্টলি পাই যাবা মোৰ মতে আনসাৰটো ইয়াত হ'ব যাৰ মাছ বেছি হয় তাৰ মোমেন্ট অফ ইনাৰ্চিয়াও বেছি হয় বুজি পালানে যাৰ মাছ বেছি হয় তাৰ মোমেন্ট অফ ইনাৰ্চিয়াও বেছি হয় গতিকে অপচনটো এইটো বি হ'ব লাগে অপচনটো বি হ'ব লাগে কৰি চাবা তথাপিও কৰি চাবা অপচনটো বি হ'ব লাগে মই কোৱেশ্যনটোৱে ধৰিব নোৱাৰিলোঁ একচুৱেলি কিনো ডাটা আছে ধৰিব পৰা নাই হল সো আমি লাষ্ট পেজটোলৈ আগুৱাইছোঁ ইমান টান নহয় হল লাষ্ট পেজটো হৈছে 78 let the percentage error in the measurement of three quantities a equal to bc a1 equal to bc মই লিখি লৈছোঁ a1 equal to bc আৰু a2 equal to b by c আৰু a3 equal to b square c ঠিক আছে মই যদি এৰর উলিয়াও তেনেহলে কি হ'ব ডেল্টা a1 by a equal to delta b by b ভালকে লিখো অকমান delta a1 by a equal to delta b by b plus delta c by c এই ভ্যালুটো দিয়া আছে delta 1 equal to delta b by b plus delta c by c delta 2 ভ্যালুটো দিয়া আছে delta b by b minus delta c by 3 দিয়া আছে ইয়াত আছে 2 delta b by b plus delta c by c এটো দিয়া আছে এটা তোমাক কৈছে কম্পেয়াৰ কৰি চাবলৈ যে delta 1 delta 2 আৰু delta 3 মাজৰ ৰিলেচনটো কি হ'ব এটা প্ৰথম কথা ফাৰ্ষ্টটো আৰু সেকেন্ডটো তুমি দেখিছা যে b আৰু c এবাৰে মেজাৰ কৰিছে লাগিলে ডিভাইডে কৰক বা মাল্টিপ্লাই কৰক এবাৰে মেজাৰ কৰিছে মানে b টু দি পাৱাৰ 1 আছে c টু দি পাৱাৰ 1 আছে সো delta 1 আৰু delta 2 টো ইকুৱেল হ'ব delta 1 আৰু delta 2 টো ইকুৱেল হ'ব আৰু তুমি যদি চোৱা যে থাৰ্ডটোত b2 স্কয়াৰ কৰি দিলে মানে b2 স্কয়াৰ কৰি দিয়া মানে এৰৰটো বাঢ়ি গ'ল না এৰৰটো বাঢ়ি গ'ল যিমান এৰৰ আছিল তাক যদি স্কয়াৰ কৰি দিও আকৌ এৰৰটো বাঢ়ি গ'ল গতিকে ডেল্টা 3 টো ইহঁতকে বেছি হ'ব সো অপচন নম্বৰ 3 টোৱে কাৰেক্ট হ'ব যেন লাগিছে যে ফাৰ্স্ট অ্যাটেম্পটত কৰি দিছো গতিকে c টোৱে কাৰেক্ট হ'ব ঠিক আছে হুইচ অফ দা সো এটো একদম c টোৱে কাৰেক্ট বুলি ধৰি লও which of the following quantities are quantized in quantum mechanics ঠিক আছে কোনগিটা কোয়ান্টিটি কোয়ান্টাইজ হয় এনার্জি টু কোয়ান্টাইজ হয় এনার্জি আমি জানোই এনার্জি টু কেনেকৈ কোয়ান্টাইজ হয় E = h nu প্ল্যাঙ্ক ম্যাক্স প্ল্যাঙ্কে 1901 ত কৈতে গৈছে যে এনার্জি টু কোয়ান্টাইজ হয় E = h nu কে আৰু এঙ্গুলাৰ মোমেন্টাম কোয়ান্টাইজ হয় কেলে আমি এটা এটমত ইলেক্ট্ৰনবোৰ যে চাৰিফালে যে নিউক্লিয়াছৰ চাৰিফালে ঘূৰি থাকে কোনবোৰ অৰবিটত ঘূৰি থাকিব পাৰে কোনবোৰ অৰবিটত ঘূৰি থাকিব পাৰে যিবোৰ অৰবিটৰ integral multiple of angular momentum to কাৰ লগত ইকুৱেল হয় nh/2 পাই মানে আসলতে angular momentum to quantize হ'ব পাৰে so both a and b next last question finally মই শেষ হ'ব the ratio of maximum time period and minimum time period that can be achieved by combining n's identical springs ঠিক আছে কৈছে যে n ডাল আইডেন্টিক্যাল স্প্ৰিং যদি মই লগাই দিও তেনেহলে maximum time period আৰু minimum time period ৰ ৰেশিওটো কি ওলাব এটা ফার্স্ট অফ অল টাইম পিৰিয়ডটো ম্যাক্সিমাম কেতিয়া হ'ব মানে আমি জানো এটা কথা যে একদম বেসিক কনসেপ্টৰ পৰা গৈছো কথাটো যদি দুডাল স্প্ৰিং আছে k1 and k2 তুমি যদি সিৰিজত কানেক্ট কৰিছা তেনেহলে হিহঁতৰ ইকুইভ্যালেন্ট k2 কি হয় ইকুইভ্যালেন্ট k2 হয় k1 + k2 হয়নে আৰু যদি তুমি প্যাৰালেলত কানেক্ট কৰিছা তেনেহলে সিহঁতৰ হয় k1 k2 / k1 + k2 হয়নে এটা যত k ইকুইভ্যালেন্টটো কম হ'ব k মানে কি আসলতে k মানে কি স্প্ৰিংৰ ক্ষেত্ৰত k মানে কি k মানে হৈছে ষ্টিফনেস মানে স্প্ৰিংডাল কিমান টান মানে ষ্টিফনেস k মানে হৈছে ঠিক আছে এটা আমি এটা কথা গম পালো যে প্যাৰালেলত k ভ্যালুটো কম হয় যদি k এর ভ্যালুটো যত কম হয় তাত টাইম পিরিয়ড ম্যাক্সিমাম আহিব k এর ভ্যালুটো যত কম হয় তাত টাইম পিরিয়ড ম্যাক্সিমাম আহিব মানে আমি এটা কথা সিম্পলি গম পালো যে টাইম পিরিয়ড ম্যাক্সিমাম
প্যাৰেলেলত আহিব আৰু টাইম পিৰিয়ড মিনিমাম সিৰিজত আহিব হল সো এতিয়া মই যদি সিরিজ কৰোঁ তেনেহলে টাইম পিৰিয়ডৰ ফৰ্মুলাটো আমি জানো 2 পাই আন্ডাৰ ৰুট মানে স্প্ৰিঙৰ ক্ষেত্ৰত টাইম পিৰিয়ডৰ ফৰ্মুলা জানো আমি সিরিজত কৰিলে n কি আৰু যদি মই প্যাৰেলেল কৰোঁ তেনেহলে 2 পাই আন্ডাৰ ৰুট m ডিভাইডেড বাই k বাই n আহিব n টো ওপৰলৈ গুচি যাওক এটো আহিব m n বাই k আৰু তুমি যদি ম্যাক্সিমাম বাই মিনিমাম কৰিবলৈ কৈছে হয়নে ম্যাক্সিমাম বাই টাইম পিৰিয়ড ম্যাক্সিমাম কেতিয়া হ'ব যেতিয়া প্যাৰেলেলত থাকে সো tp ডিভাইডেড বাই ts কৰিবলৈ কৈছে কি পাবা তুমি root n divided by 1 so root n is to 1 will be the answer option c will be the answer so my dear students এইখিনি আছিল আজি CW 2022 সলিউশন মোক জাস্ট ষ্টুডেন্ট বহুতে মোক ৰিকুৱেষ্ট কৰিলে কৰিবলৈ আৰু জাস্ট অলপ আগতে মই কোৱেশ্চন পেপাৰখন পাইছোঁ মই PDF বনাইছোঁ আৰু এই সফটৱেৰটো মই জাস্ট কৰি গৈছোঁ ফাৰ্ষ্ট এটেম্পটত কৰা হৈছে গোটেইখিনি কোৱেশ্চন গতিকে তোমালোকে এইখিনি প্ৰপাৰ সলিউশন তোমালোকে নিশ্চিন্তকৈ থাকা যিমানৰ ইমানখিনি শুদ্ধ হৈছে তেওঁলোকৰ নিশ্চয় CW ক্ৰেক হ'ব আৰু CW যাৰ ক্ৰেক হয় মোক এবাৰ নিশ্চয় খবৰ দিবা হ'ব ঠিক আছে সো থ্যাংক ইউ আজিলৈ ইমানেই থাকক হ'ব মই এইখিনি আপলোড কৰিম ঠিক আছে ওকে বাই বাই গুড নাইট